নমস্কার, স্বাগতম জনাইছো মোৰ আন এটি ভিডিঅ'লৈ। আৰু ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছো, কিয় আপোনালোকে হয়তো থাম্বনেইল দেখি বা টাইটেলটো দেখি গম পাইছে। গতিকে সকলোকে ভিডিঅ'ৰ পূৰ্বতে সকলোকে মোৰ ফালৰ পৰা বহুত বহুত বেছি ধন্যবাদ। বহুতে হয়তো গম পাইছে, আমি কেইজনমান যুৱক যুৱতী, আমি কেইজনমান ফ্ৰেণ্ড লগ হৈ আমি এটা সৰু প্ৰচেষ্টা এটা হাতত লৈছিলোঁ, আমি আমাৰ ফালৰ পৰা যিখিনি কৰিব পাৰোঁ। আৰু সকলোৰে ইমান সহায় সহযোগিতা পালোঁ, তাৰ যাৰ কাৰণে আমি আজি এই কামটো সফল হৈ আমি পুনৰ ঘূৰি আহিছোঁ। ফ্ৰেণ্ডখিনিয়ে আমি ভাবিছিলোঁ যে আমি যদি বানপীড়িত লোকসকলৰ বাবে কিবা অকণমান সৰু কিবা এটা যদি কৰিব পাৰোঁ, আমাৰ কাৰণে সেইটোৱে বহুত ডাঙৰ কথা। কাৰণ দেখিছোঁ সকলোপিনে কিমান মানুহৰ ঘৰ উটুৱাই গৈছে, মানুহক খাব বস্তু নাটনি হৈছে, আৰু সকলোৱে বহুতখিনি সহায় কৰি আছে। কিন্তু তাৰ মাজতো যদি আমি আমাৰ ফালৰ পৰা যদি অকণমান যদি কিবা এটা কৰিব পাৰোঁ, সেইটো ভাবি আমি কেইজনমান লগৰ ল'ৰা ছোৱালী আমি ওলাই আহিছিলোঁ। আৰু এই প্ৰচেষ্টাটোত আমাক সকলোৱে বহুতখিনি সঁহাৰি জনালে। আমি অকলে এই কামটো কৰিব নোৱাৰিলোহেঁতেন কেতিয়াও, যদি আপোনালোকে যদি আমাৰ লগত নাথাকিলে হয়। আমি কাৰণ মানুহে মানুহৰ বাবে আমি সকলো একলগ হৈ কাম কৰিব লাগিব। আৰু যিহেতু এনেকুৱা এটা কামত অৰ্থৰ প্ৰয়োজন হয়, গতিকে আমি সকলোৰে পৰা সহায় বিচাৰিলোঁ। আৰু সকলো মানুহে যিমানখিনি পাৰে আমাক তেওঁলোকৰ সামৰ্থ্য অনুযায়ী সহায় কৰিছে, যাৰ কাৰণে আমি সদায় চিৰকৃতজ্ঞ তেওঁলোকৰ ওচৰত। আমি যিদিনা ভাবিলোঁ সেইদিনা আমি ইনষ্টাগ্ৰামত লাইভ আহিছিলোঁ, ইনষ্টাগ্ৰাম সকলোৰে একাউণ্টৰ পৰা ইনষ্টাগ্ৰামত লাইভ আহি তাত আমি জিপে' নাম্বাৰ দিছিলোঁ, তাৰ পৰা বহু সংখ্যক লোকে আমাক সহায় কৰিলে। প্ৰথম দিনা আমি আবেলি যিমানখিনি পাৰোঁ গুৱাহাটীৰ দোকানত গৈছিলোঁ, দোকানে দোকানে গৈ আমি যিমানখিনি কালেক্ট কৰিব পাৰোঁ সিমানখিনি কৰিছিলোঁ। গতিকে আপোনালোকে দেখাই পাই আছে। ছেকেণ্ড ডে আমি চানমাৰিত আমি সকলো একলগ হৈছিলোঁ। একলগ হৈ আমি যিমানখিনি পাৰোঁ আমি বাছৰ পৰা বা তাত থকা দোকান পোহাৰবিলাকৰ পৰা বা আমি বাছৰ ভিতৰত গৈ গৈ মানুহৰ পৰা আমি সহায় খুজিছিলোঁ, কাৰণ আমি অকলে এই কামটো কেতিয়াও কৰিব নোৱাৰোঁ। আমি সকলোৰে পৰা সহায় বিচাৰিছিলোঁ আৰু সকলোৱে আমাক যিখিনি পাৰে সহায় কৰিছিলে। কি নাম মাইনা তোমাৰ? হয় নেকি? থাৰ্ড ডে আমি ছেকেণ্ড ডে বজাৰ পাতি কৰি গোটেইখিনি আমি থাৰ্ড ডে সকলোবিলাক আমি সেই গাঁওখনলৈকে ওলাই গৈছিলোঁ, যিখন গাঁৱত আমি বান সাহাৰ্য দিবলৈ গৈছিলোঁ। আমাৰ ফালৰ পৰা আমি যিখিনি পাৰোঁ আমি সেইখিনি সহায় কৰিছিলোঁ। আৰু গৈ কি ক'ম, মানে বহুত বেছি আৱেগিক হৈ গৈছিলোঁ। মানুহৰ ঘৰ উটুৱাই লৈ গৈছে, মানুহে শিবিৰত আছে, কিমান কষ্ট কৰি আছে, আৰু তেওঁলোকৰ মুখত যিটো হাঁহি আছিল, সেই আমি গৈ পোৱাৰ পিছত সেই হাঁহিটো মানে কি বুলি ক'ম, সঁচাকৈ আৱেগিক হৈ গৈছিলোঁ। তেওঁলোকো আৱেগিক হৈ গৈছিলে, তেওঁলোকে আমাক আশীৰ্বাদ দিছে, আৰু সেই আশীৰ্বাদটো কোনো মূল্যৰে কিনিব নোৱাৰে। সেই আশীৰ্বাদটো ইমান বেছি, বহুত বেছি ৰ'দ আছিল, বহুত বেছি ভাগৰুৱা হৈ গৈছিল, কিন্তু তথাপিও আমাৰ অকণো ভাগৰুৱা হৈছিলোঁ, কিন্তু আমি সেইটো অনুভৱে কৰা নাছিলোঁ। কাৰণ তেওঁলোকে যিখিনি মৰম দিছে আমাক, গৰমত দেখি তেওঁলোকে আমাক বিচনী দি বিচি আছে, যিখিনি মৰম দিছে আমাক, সেই মৰমখিনি কেতিয়াও পাহৰিব নোৱাৰোঁ। সেই তেওঁলোকৰ সেই আনন্দখিনি, তেওঁলোকৰ সেই আশীৰ্বাদখিনি আমি সদায় চিৰকৃতজ্ঞ। গতিকে কষ্ট কৰা যুৱক গাড়ীও আহি পালে, এয়া বস্তু আৰু এইপিনে মন জ্যোৎস্না মধুস্মিতা। চাউল আছে, দালি আছে, আলু, পিঁয়াজ, বিস্কুট আৰু চেনিটেৰী পেড আছে ছোৱালীৰ কাৰণে, আৰু এইফালে নিমখ, তেল, কলগেট আৰু চাৰ্ফ আছে।
তো আমি যাম তুলসিমুখ কুরুবাহী গাঁও নগাঁওর আমি গোটেই বিকেটা এটা আহি পাইছো, গাড়িও আহি পাইছে। আৰু এটা কথা কইলো যে আমি ভিডিওটো এই কারণে বনাইছো, মানে বহুতে কয়ও আছে যে পয়সা তুলিছ কি কর কি নকর, আমি প্রমাণ হিসাবে ভিডিওটি বনাইছো আর যাতে আমাক দেখি যাতে আরও নক বহুতে করেছে, তথাপিও মানে যাতে আরও দশজনে ওলাই আহে সহায় করবর কারণে, আর যিসকলে আমাক সহায় করেছে তেওঁলোকক বহুত বহুত বেশি ধন্যবাদ। আজি আমি ইমানখিনি কষ্ট করে আমি সকলে ওলাই আহিছো, সকলের সহায় সহযোগিতা পাই বহুত বেশি ভাল লাগিছে। চাও কিমানখিনি আমি সফল হব পাৰো, আমার এইখিনি কষ্ট যদি কারোবার মুখত যদি হাসি আনিব পাৰে সেইখিনিতে আমার আমি সাকসেস। গতি এতিয়া সকলবিল আহি পাইছে, গাড়িও আহি পাইছে, আমি গাড়ির বস্তুবিল উঠাও, চাও কি হয় আপনাদের চাই থাকব। তো ইয়া বুড়িয়াকে লোডিং চলি আছে আর ইফালে মৃগাক্ষী এত বুড়িয়াকে রেস্ট লো আছে আর মই মৃগাক্ষীর ফোনত ব্লগ বানাই আছো, কিন্তু আটাইতকৈ দুঃখৰ কথা মই যাব নোৱাৰিম অলপ প্রবলেমের কারণে, বাকি ইয়াতে যাব ধুনিয়াকে আপনার দেখাব কি কি করে, তো ভাল লাগবে দিনটা ভালো, মোর বহুত বেশি যাব মন আছে কিন্তু উপায় নাই আর না কি কোয়া তেল খতম হল আৰু আমি আহি সেই গাঁওখনত উপস্থিত হলো। পানী শুকুৱাই নাই, এতিয়া অৱস্থা হৈ গৈছে। আমি আমার দুআখার কবলগিয়া থাকিব, কারণ আমার রাজনীতির ফালৰ পৰা আমার বিধায়ক মহোদয় বানপানী অবস্থাত আমার যথেষ্ট দিছে, কিন্তু বিধায়ক মহোদয় বলে কোথায় আমার সমষ্টিত দিছে, আর কোনো এনজিও বা ইত্যাদি আমার এলাকার ভিতরতে দিছে, কিন্তু ইমান দূর গুৱাহাটীৰ পৰা আহি পেলাই ইয়াত এনেকে সাহায্য দিয়া আমার প্রথম, তার বাবে আপনাদের আটাইলৈ আমার রাইজর তরফৰ পৰা শিবিৰ শরণার্থী তরফৰ পৰা অশেষ ধন্যবাদ আৰু পুনৰ আমি গুৱাহাটীলৈ উভতি আহিলোঁ। আমি ভাগৰুৱা হৈছো কিন্তু অত্যন্ত সুখী আমি আজি, যিখিনি পাৰো আমি সেইখিনি চেষ্টা কৰিছো দিবলৈ, আৰু আপোনালোকৰ গাঁৱত যদি পাৰে তেনেকে তেনেকুৱা বানপীড়িত লোকসকলক আপোনালোকে সহায় কৰক, সঁচাকৈ এই আনন্দখিনি কেতিয়াও কোনো মূল্যৰে কিনিব নোৱাৰি। আমি আগবাঢ়ি আহিছো, আমাৰ লগত সকলোৱে আগবাঢ়ি আহিছে, আমি গতিকে তাৰ কাৰণে আমি সদায় আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম।
বহুত বেছি ভাল লাগিল পুনৰবাৰ সকলোকে বহুত বহুত ধন্যবাদ।